নমস্কার দুটো সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজলৈ গুৱাহাটী মহানগৰীত শিশু ধৰ্ষণ ঘটনা হাতীগাঁৱৰ 9 বছৰীয়া শিশুক ধৰ্ষণ কৰিছে লম্পট বৃদ্ধ আৰক্ষী জালত লম্পট আয়ুৱালী চৌধুৰী হাতীগাঁৱৰ পূৰ্বে শনিবাৰে কথাবাৰীটো সংঘটিত হৈছিল কিশোৰী ধৰ্ষণৰ ঘটনা মহানগৰীত পুনৰ হিট এণ্ড ৰানৰ ঘটনা বৰাগাঁও ৰাষ্ট্ৰীয় ঘাইপথত অচিনাক্ত বাহনৰ খুন্দাত প্ৰাণ গৈছে এজন লোকৰ দুৰ্ঘটনা সংঘটিত কৰিয়ে পলায়ন কৰিছে বাহন সহ চালকৰ জালুকবাৰীৰ পৰা খানাপাৰা অভিমুখী পথত সংঘটিত হৈছে দুৰ্ঘটনাটো ধাৰাষাৰ বৰষুণৰ বাবে মুম্বাইত ভয়ংকৰ কৃত্ৰিম বানৰ বাবে বন্ধ হৈ পৰিছে ৰেল আৰু বাছ সেৱা বন্ধ ঘোষণা কৰা হৈছে মুম্বাইৰ সকলো চৰকাৰী আৰু ব্যক্তিগত শিক্ষানুষ্ঠান শিৱসাগৰ আৰু ডিমৌত দিচাং নদী বাঢ়নী পানীত আজিও ডুব গৈছে বিস্তীৰ্ণ অঞ্চল খামুন খনিকৰ বৰপাত্ৰ গোহাঁই গাঁও বাক্সু অঞ্চলৰ প্ৰায়বিলাক বাটপথ এতিয়া পানীৰ তলত বানৰ কবলত ডিমৌৰ 15 হেক্টৰ কৃষিভূমি খাদ্য সংকটত ভুগিছে 10,000ৰো অধিক পশুধন বৰ্তমানেও পানীৰ তলত খামুন স্বাস্থ্য কেন্দ্ৰ সম্পূৰ্ণ পানীৰ তলত বান বিধ্বস্ত আমৰহাটৰ বানাক্ৰান্তৰ লগতে জলবন্দী হাজাৰ হাজাৰ পশুধন খাদ্য সংকটত অঞ্চলটোৰ হাজাৰ হাজাৰ পশুধন চৰকাৰী সাহায্য নোপোৱাৰ অভিযোগ বানাক্ৰান্তৰ গহপুৰৰ বৰজহাবাৰীত যাতায়াতৰ দুৰ্ভোগ ৰাইজৰ ব্ৰহ্মজান নৈ ওপৰেৰে বিপদসংকুলভাৱে যাতায়াত কৰিছে ৰাইজে নৈখনৰ ওপৰতে দিয়া তিনিটা লোহাৰ চিৰিৰে যাতায়াত কৰিছে অসহায় গাঁওবাসীয়ে ঢেকিয়াজুলিৰ ৰেকমাৰীৰ অসুৰমাৰীত ধোৱাচাঙত জলজীৱন মিছন আঁচনি হাজাৰ হাজাৰ কোটি টকা ব্যয় কৰি আঁচনিৰ ৰূপায়ণৰ পিছতো ৰাইজে নাপালে খোৱা পানী আজিও সম্পূৰ্ণ নহ'ল দুবছৰৰ পূৰ্বে আৰম্ভ কৰা আঁচনিৰ কাম ওদালগুৰিত নতুনকৈ নিৰ্মাণ কৰা দলঙৰ দুৰৱস্থাই জলাকলা খুৱাইছে জিলাখনৰ ৰাইজক নোৱা নৈত খহি পৰাৰ উপক্ৰম হৈছে ৬ মাহ পূৰ্বে নিৰ্মাণ কৰা দলংখন কোটি কোটি টকাৰ ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছিল দলংখন হাৰিয়ানা ৰোডৱেজৰ পঞ্চকুলাত ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাত আহত হৈছে 40জনৰ অধিক স্কুলীয়া শিশু নিয়ন্ত্ৰণ হেৰুৱাই ৰাজপথতে বাগৰি পৰে তীব্ৰ বেগী স্কুল বাছখন মণিপুৰ ভ্ৰমণলৈ কংগ্ৰেছ নেতা ৰাহুল গান্ধী শিলচৰ বিমানবন্দৰৰ পৰা মণিপুৰলৈ ৰাহুল গান্ধী জিৰি বামৰ ভুক্তভোগী আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰিব ৰাহুলে সাক্ষাৎ ল'ব মণিপুৰৰ ৰাজ্যপালৰ সোমবাৰে বিয়লি হেমন্ত ছোৰেন মন্ত্ৰীসভাৰ সম্প্ৰসাৰণ বিৰচা মণ্ডপত শপত গ্ৰহণ কাৰ্যসূচী বিধানসভাত সংখ্যাগৰিষ্ঠতা প্ৰমাণ কৰিব লাগিব মুখ্যমন্ত্ৰী হেমন্ত ছোৰেনে আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত জো বাইডেনৰ প্ৰাৰ্থিতাক লৈ দুভাগত বিভক্ত হৈছে ডেমক্ৰেটিক দল জো বাইডেনক আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ প্ৰচাৰৰ বাবে আঁতৰি থকাৰ আহ্বান একাংশ নেতাৰ জগন্নাথ ৰথযাত্ৰাক লৈ দ্বিতীয় দিনা উখল মাখল উৰিষ্যাৰ পুৰী দেওবাৰৰ পৰা আৰম্ভ হোৱা পুৰীৰ ৰথযাত্ৰাত দেশ বিদেশৰ লাখ লাখ ভক্তৰ দৰ্শনাৰ্থীৰ ভিৰ আৰম্ভণিৰ দিনাই হেঁচা ঠেলাত আহত হৈছে কেইবাগৰাকীও ভক্ত ৰথযাত্ৰাৰ মাজতে বাংলাদেশৰ বগুৱাৰ পালপাৰাত বিদ্যুৎপৃষ্ট হৈ 6জন লোকৰ মৃত্যু হৈছে বিদ্যুৎপৃষ্ট হৈ গুৰুতৰভাৱে আহত হৈছে প্ৰায় অৰ্ধ শতাধিক ভক্ত উচ্চ ক্ষমতাসম্পন্ন বিদ্যুৎ পৰিবাহী তাঁৰৰ সংস্পৰ্শলৈ অহাৰ পাছতে জ্বলি উঠে ৰথখন দুদিনীয়া সূচীৰে মস্কোলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মোদীয়ে সাক্ষাৎ কৰিব ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনক 9 জুলাইত মস্কোৰ পৰা অষ্ট্ৰিয়ালৈ যাব প্ৰধানমন্ত্ৰীগৰাকীয়ে গহপুৰৰ মৰণৈ মথাউৰি ভাঙি খেতিপথাৰ ধুৰাহুৰে সোমাইছে পানী আউনীবাৰী মিকিৰ বৰাচুক অঞ্চলৰ মৰণৈ এটা মথাউৰি ভঙাৰ ফলত বহুসংখ্যক লোক সমস্যাত পৰিছে বিগত বৰ্ষত জিঅ' বেকেৰে নিৰ্মাণ হৈছিল ভগ্ন মথাউৰিটো পলাশবাৰীত বানাক্ৰান্ত শিশুৰ মাজত মেজিক বাছ বানাক্ৰান্ত শিশুসকলক মানসিক দিশৰ প্ৰতি লক্ষ্য ৰাখি এই পদক্ষেপ গ্ৰহণ কৰিছে চৰকাৰী সংগঠন মেজিক বাছ ইণ্ডিয়া ফাউণ্ডেশ্যনে সমান্তৰালভাৱে শিশুসকলক মেজিক বাছৰ ফালৰ পৰা শিক্ষাদান কৰি থকা হৈছে কামৰূপ জিলাৰ পলাশবাৰী বিধানসভা সমষ্টিৰ নহিৰা গুইমৰা লোকসকলৰ ঘৰ দুৱাৰ বানৰ কবলত বানপীড়িত লোকসকলক ওচৰতে থকা নহিৰা গুইমৰা আঞ্চলিক হাইস্কুলত থকাৰ ব্যৱস্থা কৰি দিছে প্ৰশাসনে বান সমস্যাৰ বুজ ল'বলৈ বৰপেটাত উপস্থিত ধুবুৰী সমষ্টিৰ নৱনিৰ্বাচিত সাংসদ ৰকিবুল হুছেইন চেঙা সমষ্টিৰ ভাতকুচিত উপস্থিত হৈ বান পৰিস্থিতিৰ বুজ লৈছে সাংসদগৰাকীয়ে দ্বিতীয়টো বানত ভাতকুচি অঞ্চলৰ ৰাইজৰ ব্যাপক ক্ষতিৰ কথা অৱগত কৰিছে গাঁওবাসীয়ে বৰপেটা চেঙা সমষ্টিৰ ভাতকুচিকে ধৰি প্ৰায় 5খন গাঁৱৰ লোকে যাতায়াত কৰা ভাতকুচিৰ মূল পথটো পকীকৰণ কৰিবলৈ সাংসদ ৰকিবুল হুছেইনক দাবী জনাই আহিছে ভাতকুচি আগমন্দিয়া টেকেৰাপালা গোপালপুৰ মাজৰগাঁও আদিকে ধৰি 5খন গাঁৱৰ গাঁওবাসীয়ে যাতায়াত কৰা পথটো প্ৰায় 8 মাহ থাকে পানীৰ তলত মাটিৰ পৰা বিচ্ছিন্ন চাৰিটাকৈ কণ কণ হাতী পোৱালিক মাতৃত্ব মৰম দি লালন পালন কৰিছে মানসৰ বনকৰ্মীয়ে শেহতীয়াকৈ আইনদীৰ কোবাল সোঁতত উঠি যোৱা কণমানি হাতী পোৱালিটোৰ সৈতে বিশ্বনাথ চাৰিআলি ৰাইমনা ৰাষ্ট্ৰীয় উদ্যান বগা মাটিত মাতৃৰ পৰা বিচ্ছিন্ন হাতী পোৱালিকেইটা এতিয়া মানসৰ আলহী বঙাইগাঁও জিলাৰ ঢলাগাঁৱৰ ভাটিপাৰাত অঘটন ঘুগা নৈৰ সোঁতত শনিবাৰে নিশা উটি গৈছে এজন লোক উটি যোৱা লোকজন ঢলাগাঁও ভাটিপাৰাৰ প্ৰকাশ বৰ্মন বৰ্তমানলৈকে সন্ধানী হৈ আছে প্ৰকাশ বৰ্মন ঘটনাস্থলীত উপস্থিত এছ ডি আৰ এফ বাহিনী সন্ধানী লোকজনক বিচাৰি অভিযান অব্যাহত
দুধ নৈ লেলাত সন্ধানহীন হৈ থকা ৰোহিত ৰাভাৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। এটা পুখুৰীৰ পৰা উদ্ধাৰ হৈছে মৃতদেহটো। শনিবাৰে নিশা একেটা পুখুৰীৰ পৰা উদ্ধাৰ হৈছিল ধীমান ৰাভাৰ মৃতদেহ। ৰোহিত আৰু ধীমান একেলগে পুখুৰীত গা ধুবলৈ নামিছিল বুলি সন্দেহ কৰিছে ৰাইজে। আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি প্ৰেৰণ কৰিছে মৰণোত্তৰ পৰীক্ষাৰ বাবে। বান শুকোৱাৰ পিছত নাজলনাথৰ অৱস্থা নুমলি কৰা বানাক্ৰান্ত। এইবাৰ বানৰ কবাল হাতত উটি গৈছে নিকৰি মিৰি লোকসকলৰ একমাত্ৰ পথটো, যাৰ বাবে এতিয়া যাতায়াত বন্ধ হৈছে। ঘৰৰ ভিতৰতে আবদ্ধ হৈ আছে দুৰ্ভগীয়া লোকসকল। উপায়ন্তৰ হৈ নিজে নিকৰি অঞ্চলৰ ৰাইজে নিৰ্মাণ কৰিছিলে এখন বাঁহৰ সাঁকো, আৰু এতিয়া সেই সাঁকোৰে মৰণক শৰণ দি যাতায়াত কৰিছে অঞ্চলটোৰ লোকে। অতি শীঘ্ৰে লোক নিৰ্মাণ বিভাগক পথসমূহ মেৰামতি কৰি দিয়াৰ দাবী জনাইছে স্থানীয় লোকে। এতিয়াও হ্ৰাস পোৱা নাই মহানগৰীৰ বিভিন্ন স্থানত কৃত্ৰিম বানৰ। সৰুমতীয়াৰ নন্দন পথত বৰ্তমানেও একাঠো পৰ্যন্ত পানী। অইলৰ পাইপলাইন বহুৱাৰ বাবে কৃত্ৰিম বানপানী হোৱা বুলি অভিযোগ কৰিছে স্থানীয় লোকে। কৃত্ৰিম বানত আবদ্ধ উত্তৰ গুৱাহাটীবাসী, মধুপুৰাবাসীৰ ঘৰ চোতাল এতিয়াও পানীৰ মাজতে আবদ্ধ হৈ আছে। এবছৰত অধিক দিন পানীৰ মাজত আবদ্ধ হৈ থকাৰ বাবে মধুপুৰাবাসীসকলৰ মাজত দেখা দিছে নানা ৰোগে। কেৱল ইমানেই নহয়, অঞ্চলটোৰ ঘৰ চোতাল পানীত ডুব গৈ থকাত শৌচ প্ৰস্ৰাৱ কৰিবলৈ এতিয়া সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে অঞ্চলবাসীয়ে। মৰাণৰ খোৱাং অঞ্চলত বানৰ প্ৰকোপ কমিলেও আঁতৰা নাই বানাকান্তৰ দুৰ্দশা। ঘৰ বাৰী এতিয়াও পানীৰ তলত থকাত ওখ স্থান, মাথাউৰি আৰু আশ্ৰয় শিবিৰত কটাবলগীয়া হৈছে বানাক্ৰান্তই। বৃহত্তৰ খোৱাং অঞ্চলৰ তিনি ঠাইত বুঢ়ীদিহিং নদীৰ ৰিংবান ছিঙাৰ ফলত চেৰেপাখাটী, কাৱৈমাৰী, শিমলুগুৰি, চেনিমাৰী, গৰৈমাৰী, খলিহামাৰী আদিকে ধৰি কেইবাখনো গাঁও বানৰ কবলত। চেৰেপাখাটী গাঁৱৰ ৰাইজে 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত অস্থায়ীভাৱে ঘৰ সাজি আশ্ৰয় ল'বলগীয়া অৱস্থা হৈছে। নুমলীগড়া বানাকাণ্ডৰ কাষত শ্ৰীমন্ত শংকৰদেৱ সংঘ। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ কেন্দ্ৰীয় সেৱা বাহিনীয়ে বোকাখাত জিলা শাখাৰ সহযোগত দেওবাৰে বান বিধ্বস্ত অঞ্চলত 270 বানাক্ৰান্ত পৰিয়ালৰ মাজত খাদ্য সামগ্ৰী বিতৰণ কৰে। পথৰ দূৰাপচৰ যাতায়াতৰ ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হৈছে এতিয়া মহানগৰবাসী। পানীৰ পাইপ, গেছৰ পাইপ আদি বহোৱাৰ বাবে যিসমূহ ঠিকাদাৰী প্ৰতিষ্ঠানক দায়িত্ব দিয়া হৈছে তেওঁলোকে পাইপসমূহ পোতাৰ পিছত গাঁতৰ এতিয়া মেৰামতি কৰা নাই বাবে উন্মুক্ত অৱস্থাত পেলাই থৈ গৈছে, যাৰ ফলত এতিয়া সংঘটিত হৈছে পথ দুৰ্ঘটনা। চাৰিটা দিনতে বাঢ়নী পানীত পৰি তিনিটা শিশু কিশোৰীৰ অকাল মৃত্যু হৈছে। বানপানীয়ে যেন কাল হৈ আহিছে মৰিগাঁৱৰ কটাহজাৰীত। তিনি কিশোৰ কিশোৰীৰ অকাল মৃত্যুত অঞ্চলজুৰি শোকৰ ছাঁ পৰিছে। দুৰ্ভগীয়া পৰিয়ালকেইটাক সান্তনা দিবলৈ উপস্থিত হৈছে তিৱা স্বায়ত্ত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য জীৱন চন্দ্ৰ কোঁৱৰ। বৰক্ষেত্ৰী চৰাঞ্চলত বানৰ সংহাৰী ৰূপ। বৰক্ষেত্ৰীৰ ভাংনামাৰী, কুৰিহামাৰী, শিয়ালমাৰী চৰতো বানৰ সংহাৰী ৰূপ। ব্ৰহ্মপুত্ৰ বাঢ়নী পানীৰ ফলত জলমগ্ন হৈ পৰিছে বৰক্ষেত্ৰী চৰ অঞ্চল। বানৰ ফলত এতিয়া ওখ ঠাইত অস্থায়ী শিবিৰ স্থাপন কৰিছে বানপীড়িত পৰিয়ালে। বানৰ কবলত পৰা বৰক্ষেত্ৰী চৰ অঞ্চলৰ লোকসকলৰ মাজত পানী, খাদ্য, পশু খাদ্যৰ তীব্ৰ সংকটে দেখা দিছে। ইফালে বান বিভীষিকাৰ মাজতে বিজেপি নেতা সোণাবৰ আলিয়ে বানপীড়িতসকলৰ মাজত বিতৰণ কৰিছে বিভিন্ন খাদ্য সামগ্ৰী। কলিয়াবৰৰ পলংহাৰী বানৰ ষষ্ঠটো দিন। পূৰ্বতকৈ ক্ৰমাৎ হ্ৰাস পাইছে বান পৰিস্থিতি। সংহাৰী বানে তছনছ কৰিছে 32খনকৈ গাঁও। এতিয়াও শিবিৰতে দিন পাৰ কৰিবলগীয়া হৈছে বানাক্ৰান্তই। বানাকান্তৰ শিবিৰে শিবিৰে গৈ কলিয়াবৰ মহকুমাৰ অসামৰিক চিকিৎসালয়ৰ চিকিৎসাকৰ্মীয়ে স্বাস্থ্য পৰীক্ষা কৰাৰ লগতে ঔষধ বিতৰণ কৰিছে। বানৰ এই সময়ছোৱাত প্ৰায়ে দেখা দিছে জ্বৰ, চৰ্দি, কাহ, ডায়েৰিয়াকে ধৰি বিভিন্ন ৰোগ। বানাকান্তৰ স্বাস্থ্য সুৰক্ষিত ৰাখিবলৈ তৎপৰ হৈ পৰিছে স্বাস্থ্য বিভাগ। দক্ষিণ শালমৰা মানকাছাৰ জিলাৰ বহুকেইটা অঞ্চল বানৰ কবলত। বিশেষকৈ মানকাছাৰ সমষ্টিৰ পুৰাণ হোকচৰ, গোটাবাৰীৰ হাজিৰঘাট, মালাখোৱা আদি গাঁও পঞ্চায়তৰ অৰ্ধশতাধিক গাঁও বানৰ কবলত পৰিছে। গাঁওসমূহত সম্পূৰ্ণৰূপে জলমগ্ন হৈ পৰিছে কৃষিপথাৰ, যাৰ বাবে এতিয়া খাদ্য সংকটত পৰিছে পশুধনো। ইতিমধ্যে জলমগ্ন হৈ পৰিছে পৰা ফুলেশ্বৰ সংযোগীৰ মূল পথ। বৰ্তমান বানপীড়িত ৰাইজৰ মাজত হাহাকাৰ পৰিস্থিতি। এতিয়ালৈকে জিলা প্ৰশাসনে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ স্থানীয় লোকৰ। বানৰ কবলত পৰা অঞ্চলসমূহত সাহায্য প্ৰদানৰ দাবী জনাইছে অঞ্চলবাসীয়ে। সোণাপুৰৰ ডিগাৰু জাৰিকুচিত বানাক্ৰান্তৰ মাজত খাদ্য সামগ্ৰী বিতৰণ। লায়ন্স ক্লাবৰ একাংশ বিষয়ববীয়াক লগত লৈ বানাক্ৰান্তক খাদ্য সামগ্ৰী বিতৰণ কৰিলে পৰিবহণ বিষয়া গৌতম দাসে। শিৱসাগৰ দিচাং দিৰৈ নদীৰ বাঢ়নী পানীৰ তাণ্ডৱ। দিচাং নদীৰ বাঢ়নী পানীত দেওবাৰে শিৱসাগৰ বেতবাৰী বৰপাত্ৰ গোহাঁই গাঁৱত অভিজিত চাংমাই পানীত উটি যোৱাৰ ফলত সলিল সমাধি ঘটিছে। অভিজিত চাংমাই নামৰ লোকজনে বজাৰ কৰি বানত প্লাবিত পথেৰে ঘৰলৈ আহি থকাতে সংঘটিত হৈছে এই ঘটনাটো। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত অপৰিৱৰ্তিত বান পৰিস্থিতি। বৰ্তমানো জলমগ্ন হৈ আছে 69 বন শিবিৰ। বছৰটোৰ দ্বিতীয়টো বানত কাজিৰঙাত মৃত্যু হৈছে 6টাকৈ গড় পোৱালিৰ। বানত মৃত্যু হৈছে 93 পহুৰ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত এই পৰ্যন্ত বানত মৃত্যু হৈছে 125 বন্যপ্ৰাণীৰ। বাহনৰ খুন্দাত মৃত্যু হৈছে 2টা পহুৰ। ইপিনে জলমগ্ন কাজিৰঙাত জীৱন্তে উদ্ধাৰ হৈছে 96 বন্যপ্ৰাণী। বান বিভীষিকাৰ মাজতে কাজিৰঙাত বন্যপ্ৰাণী সুৰক্ষাৰ বাবে দিনে নিশাই সষ্টম হৈ আছে বনকৰ্মী, কিয়নো কাজিৰঙাত বানৰ সুযোগ লৈ বন্যপ্ৰাণীয়ে নিধন কৰে চোৰাং চিকাৰী।
তিনিচুকীয়া জিলাত বান কিছু হ্ৰাস পাইছে যদিও অন্ত পৰা নাই এতিয়াও দুখ দুৰ্দশা তিনিচুকীয়া জিলাৰ গৰমজান এৰাখুটি গাঁৱত বানৰ মাজত হাহাকাৰ অৱস্থা দেওবাৰে তিনিচুকীয়াৰ বানপীড়িত অঞ্চলত পৰিদৰ্শন কৰিলে মন্ত্ৰী সঞ্জয় কিষাণে লগতে বানাক্ৰান্তসকলৰ অভাৱ অভিযোগসমূহৰো বুজ লয় মন্ত্ৰীগৰাকীয়ে গুৱাহাটী মহানগৰীত জঘন্য ধৰ্ষণকাণ্ড 36 বছৰীয়া লম্পটৰ কামনৰ বলি হৈছে এগৰাকী 12 বছৰীয়া কিশোৰী কটাবাৰী 4 নম্বৰ মছজিদ সমীপত এই ঘটনাটো সংঘটিত হৈছে আমজাদ আলী নামৰ লম্পটোৱে শনিবাৰে দিনৰ ভাগত কোনো ঘৰত নথকাৰ সুযোগ লৈ ধৰ্ষণ কৰে আৰু আমজাদ আলীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে কৰচুকাৰক্ষীয়ে চাৰিদুৱা আৰক্ষী থানাৰ অন্তৰ্গত বালিপাৰা ঢেকেৰী গাঁৱত লজ্জাজনক ঘটনা এটি দেৱশিশু খুৰাকে ধৰ্ষণ কৰাৰ অভিযোগ কৰিছে পৰিয়ালে শনিবাৰে ইকবাল বাহাৰ নামৰ লম্পট খুৰাকটোৱে এই অপকৰ্ম সংঘটিত কৰাৰ অভিযোগ উত্থাপন হৈছে ইতিমধ্যে লম্পট খুৰাকক গ্ৰেপ্তাৰ কৰিছে চাৰিদুৱাৰ আৰক্ষীয়ে গোৱালপাৰাৰ নিউ লাইফ ফাউণ্ডেশ্যনে যুৱকক মৰিয়াই মৰিয়াই হত্যা কৰা ঘটনাত জড়িত ছয়জনক গ্ৰেপ্তাৰ কৰিছে বিগত 4 জুনত মেঘালয়ৰ নিক্সামেচেং মাৰাক নামৰ এজন যুৱকক হত্যা কৰিছিল ইছামুক্তি কেন্দ্ৰটোৰ ভিতৰতে গোৱালপাৰা আৰক্ষীৰ তদন্তত চি চি টিভিত ধৰা পৰিছে নিচামুক্তি কেন্দ্ৰত কৰ্মচাৰী আৰু কেইজনমান যুৱকে ৰদেৰে মৰিয়াই মৰিয়াই হত্যা কৰাৰ তথ্য যুৱকজনক পৰিকল্পিতভাৱে হত্যা কৰি ঘটনাক আত্মহত্যাৰ ৰূপ দিয়াৰ চেষ্টা চলাইছিল নিচামুক্তি কেন্দ্ৰ কৰ্তৃপক্ষ ইতিমধ্যে আৰক্ষীক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে ছয় হত্যাকাৰী গুৱাহাটীত সক্ৰিয় ড্ৰাগছ সৰবৰাহকাৰী চক্ৰ গুৱাহাটীত শ্বেয়াৰ টেক্সিত চলন্ত অৱস্থাতে বিক্ৰী কৰা হয় ড্ৰাগছ এছ অ' জি আৰু গড়চুক আৰক্ষীৰ অভিযানৰ পিছত পোহৰলৈ আহিছে ভয়ংকৰ তথ্য বিশেষকৈ গুৱাহাটীৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথত ড্ৰাগছ সৰবৰাহকাৰী চক্ৰই চলাই আহিছে এই ভয়ংকৰ বেপাৰ শনিবাৰে নিশা গড়চুক চাৰিআলিত এখন শ্বেয়াৰ টেক্সিৰ পৰা 40টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰিছে এছ অ' জি আৰু গড়চুক আৰক্ষীৰ অভিযানত জব্দ হৈছে ড্ৰাগছখিনি অতি কৌশলেৰে গাড়ীখনৰ ভিতৰত লুকুৱাই অনা হৈছিল ড্ৰাগছখিনি ড্ৰাগছ সৰবৰাহকাৰী তথা বাহনৰ চালক হাজুৰ আনোৱাৰ আলীক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে এইটো মাইথান ষ্টীল নহয় অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল কুপটসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল তামোলপুৰৰ অগুৰেশ্বৰৰ অগুৰিত এজন ড্ৰাগছ সৰবৰাহকাৰী আটক 13টাকৈ ড্ৰাগছ ভৰ্তি কণ্টেইনাৰসহ অগুৰি চক বজাৰত ৰাইজে আটক কৰে সৰবৰাহকাৰীটোক ধৃত ড্ৰাগছ সৰবৰাহকাৰীজন ৰৌমাৰী গাঁৱৰ কাজিমুদ্দিন আলী অসম নাগালেণ্ড সীমান্তৰ লাহৰী জানস্থিত প্ৰজেক্ট নবাৰুণ নামৰ বেচৰকাৰী সংস্থাটোত ওলমিছে তলা অবৈধ ড্ৰাগছ সেৱন আৰু যোগানৰ সৈতে জড়িত থকাৰ অভিযোগত বোকাজান মহকুমা প্ৰশাসনে তলা ওলমালে সংস্থাটোত স্থানীয় লোকৰ অভিযোগৰ ভিত্তিত প্ৰজেক্ট নবৰণ নামৰ বেচৰকাৰী সংস্থাটোত খটখটি আৰক্ষীয়ে চলাইছিল অভিযান আৰু অভিযানত 20জনৰো অধিক ড্ৰাগছ আসক্ত যুৱকক ড্ৰাগছ সেৱন কৰি থকা অৱস্থাতে হাতালোতে ধৰা পেলাই আৰক্ষীয়ে ইতিমধ্যে এই সংস্থাটোৰ প্ৰকল্প সঞ্চালক ৰমজান আলীক আটক কৰিছে আৰক্ষীয়ে লামডিং বজাৰত সংঘটিত হৈছে চুৰি ঘটনা নিউ ধৰ জুৱেলাৰী স্বত্বাধিকাৰী সুধীৰ ধৰৰ ঘৰত সংঘটিত হৈছে চুৰিকাণ্ড চোৰে লুটি লৈ যায় সোণৰ অলংকাৰসহ নগদ প্ৰায় 4 লাখ টকা উল্লেখ্য যে ঘৰত কোনো নথকাৰ সুযোগ লৈ সুধীৰ ঘৰত চোৰে চলালে লুটপাট মহানগৰী জয়ানগৰত মুকলি কৰা হৈছে একোপ্ৰভ ডায়েগনষ্টিছ নামৰ এটা হেল্থ চেণ্টাৰ হাইলাকান্দিৰ পিছত গুৱাহাটীত খোলা হৈছে এই ডায়েগনষ্টিছ চেণ্টাৰটো সকলো ধৰণৰ তেজকে ধৰি সকলো স্বাস্থ্য পৰীক্ষাৰ সা সুবিধা উপলব্ধ হ'ব এই চেণ্টাৰটোত অভিনেত্ৰী অমৃতা গগৈয়ে আনুষ্ঠানিকভাৱে মুকলি কৰে চেণ্টাৰটোত শিৱসাগৰৰ শিক্ষক হত্যাকাণ্ডক লৈ অব্যাহত আছে চাঞ্চল্য শনিবাৰে শিৱসাগৰ চাহ বিকাশ একাডেমীৰ অধ্যক্ষ ৰাজেশ বাবুক এজন উদণ্ড ছাত্ৰই চুৰিৰে হানি খুচি হত্যা কৰিছিল শিৱসাগৰ অসামৰিক চিকিৎসালয়ত মৰণোত্তৰ পৰীক্ষা সম্পন্নৰ পিছত শিক্ষকজনৰ নশ্বৰ দেহত অন্তিম শ্ৰদ্ধা জনায় একাডেমীখনৰ শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰ ছাত্ৰীয়ে অধ্যক্ষ ৰাজেশ বাবু নশ্বৰ দেহত অন্তিম শ্ৰদ্ধা জনোৱাৰ পিছত অন্ধ্ৰপ্ৰদেশলৈ নিয়াৰ ব্যৱস্থা কৰা হৈছে ডিব্ৰুগড় বিমানবন্দৰৰ পৰা বিমানেৰে মৃতদেহ অন্ধ্ৰপ্ৰদেশলৈ যোৱাৰ ব্যৱস্থা কৰিছে শিক্ষানুষ্ঠানখনৰ কৰ্তৃপক্ষই গুৱাহাটীত একেদিনাই উদ্ধাৰ দ্বিতীয়টো মৃতদেহ বামুণি ভৈ নামৰ ঔদ্যোগিক পামত উদ্ধাৰ মৃতদেহটো মৃতদেহটো শ্যামল দে নামৰ এজন ব্যক্তিৰ ঔদ্যোগিক পামৰ মেথেছ একলাৰী ইঞ্জিনিয়াৰিংছত কৰ্মৰত আছিল ব্যক্তিজন প্ৰতিষ্ঠানটোত থকা কোৱাৰ্টাৰতে উদ্ধাৰ হৈছে ব্যক্তিজনৰ মৃতদেহ ঔদ্যোগিক পামৰ প্ৰতিষ্ঠানটোত বিগত দুবছৰে ৱেল্ডাৰ হিচাপে কৰ্মৰত আছিল শ্যামল দে উচ্চ ৰক্তচাপজনিত ৰোগত ব্যক্তিজনৰ মৃত্যু হোৱাৰ সন্দেহ কৰা হৈছে চানমাণি আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি আৰম্ভ কৰিছে তদন্ত মৃত শ্যামল দেৰ ঘৰ হৈছে শিৱসাগৰৰ ডিমৌত বান বিভীষিকাৰ মাজতে বিহালীত বলিছে উপ নিৰ্বাচনৰ বঁটা বিজেপি প্ৰাৰ্থিত্বক লৈ চলিছে সাংসদ ৰঞ্জিত দত্ত আৰু মুখ্যমন্ত্ৰীৰ ঘনিষ্ঠ পল্লৱ লোচন দাসৰ মাজত সংঘাত যাৰ পৰিপ্ৰেক্ষিতত সম্প্ৰতি চেদেলি বেদেলি হৈ পৰিছে বিহালী বিজেপি
বৰপেটা ৰোডৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ ঘটনা বৰপেটা ৰোডৰ হিমলাগুৰিত 27 নং ৰাষ্ট্ৰীয় ঘাইপথত দপদপকৈ জ্বলি উঠিছে এখন মাৰুতি বাহন বাহনখনৰ আছিল এটি শিশু দুগৰাকী মহিলা সহ পাঁচগৰাকী আৰোহী সৌভাগ্যক্ৰমে ৰক্ষা পৰে আটাইকেইগৰাকী মৰিগাঁৱৰ লাহৰিঘাটৰ জৰিবৰ গাঁৱত এখন ইটা ভৰ্তি ট্ৰাক দুৰ্ঘটনাগ্ৰস্ত হৈছে ৰাস্তাৰ কাষত ৰখাই থৈছিল ইটা ভৰ্তি ট্ৰাকখন ধাৰাসাৰ বৰষুণৰ ফলত ৰাস্তাৰ কাষৰ মাটি খহি যোৱা ট্ৰাকখন বাগৰি খাৱৈত পৰে বানৰ মাজতে নগাঁৱৰ কন্দলীৰ কাফিতলী বামুণ গাঁৱত বন্যহস্তী উপদ্ৰৱ বন্যহস্তীয়ে পক্ষীঘৰৰ দেৱাল ভাঙি ভঁৰালৰ ধান খাই চলাইছে উপদ্ৰৱ বামুণ গাঁৱৰ লক্ষীণ দুৰাং নামৰ লোকজনৰ বাসগৃহ ভাঙি বন্যহস্তীয়ে উপদ্ৰৱ চলাই বন্যহস্তী আক্ৰমণৰ পৰা কথমপি ৰক্ষা পৰে পৰিয়ালটো আনহাতে কঠীয়াতলীৰ গৰু বন্ধাটো বন্যহস্তী উপদ্ৰৱ দেখিবলৈ পোৱা গৈছে চি চি টিভি ভিডিঅ'ত বন্দী হৈছে বন্যহস্তী মুক্ত বিচৰণ বন্যহস্তী উপদ্ৰৱত আতংকিত হৈ পৰিছে অঞ্চলবাসী তেজপুৰত বনৰীয়া মহৰ সন্ত্ৰাস তেজপুৰ চহৰৰ কুমাৰ গাঁৱত পুনৰ বনৰীয়া মহৰ আক্ৰমণত চাৰিজন লোক আহত হৈছে ববিন নামৰ এজনক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে একেটা মহে বুধবাৰে আক্ৰমণ কৰিছিল তিনিজন লোকক বাক্সা মৌ বিশ্ব বজাৰলৈ নিয়াৰ প্ৰয়াস বাগানপাৰা আবাদাৰী কৃষক উৎপাদক কোম্পানী লিমিটেড বাক্সাত থলুৱা কৃষকে উৎপাদন কৰা মৌ ৰস সুন্দৰকৈ পেকেটিং কৰি বজাৰ দখল কৰাৰ প্ৰয়াস কৰিছে আৰু এ এফ পি চিয়ে বাক্সাৰ 1000ৰো অধিক মৌ পালকক সামৰি লৈছে বানৰ সময়তে ৰাজ্যত হুৰা হুৰে বৃদ্ধি পাইছে কেঁচা সামগ্ৰীৰ লগতে বিভিন্ন অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম অসম বংগ সীমান্তৱৰ্তী তামাৰহাট গোহাঁইগাঁৱত শাক পাচলিৰ দাম 70ৰ পৰা 80 টকা হৈছে যাৰ ফলত এতিয়া সাধাৰণ জনতাৰ মাজত লাগিছে হাহাকাৰ তামোলপুৰ বন বিভাগৰ গছপুলি ৰোপণ কাৰ্যসূচী সফল সামৰণি তামোলপুৰতো 1 জুলাইৰ পৰা 7 জুলাইলৈ বন মহোৎসৱ পালন কৰা হৈছে তামোলপুৰ বন বিভাগে বন মহোৎসৱৰ লগত সংগতি ৰাখি তামোলপুৰৰ বিভিন্ন ঠাইত প্ৰায় 4000 গছপুলি ৰোপণৰ লগতে সংৰক্ষণৰো দিহা কৰিছে প্ৰয়াত লোকসংগীত সাধক তথা সংগীতশ্ৰী প্ৰভাত শৰ্মাৰ 99 সংখ্যক জন্মবাৰ্ষিকী প্ৰত্যেক বৰ্ষৰ দৰে এইবাৰো নিকাজী পামৰ বাসগৃহত উদযাপন কৰা হৈছে প্ৰয়াত লোক সংগীত শিল্পীগৰাকীৰ জন্মদিন দেওবাৰে তেখেতৰ উপজাতিনত উন্মোচন কৰা হয় এখনি আত্মজীৱনীমূলক গ্ৰন্থ আৰু এই গ্ৰন্থখন লিখি উলিয়াইছে উৎপল মেনাই মহানগৰী কথন বিশ্ববিদ্যালয়ৰ ডি আৰ টি অ' ইনডোৰ খেলপথাৰত এদিনীয়াকৈ অনুষ্ঠিত হৈছে টাংচুটো চেম্পিয়নশ্বিপ প্ৰতিযোগিতা মুঠ 12খন জিলাই অংশগ্ৰহণ কৰিছে এই প্ৰতিযোগিতাত বানৰ বাবে অংশগ্ৰহণ কৰিব পৰা নাই বাকী জিলাসমূহে ৰাজ্য ক্ৰিকেট অনুৰাগীলৈ আন এক সুখবৰ দ্বিতীয়বাৰলৈ মহিলা এছিয়া কাপ টি টুৱেণ্টিৰ বাবে টীম ইণ্ডিয়াত স্থান লাভ কৰিছে অসম কন্যা উমা ছেত্ৰীয়ে 19 জুলাইৰ পৰা শ্ৰীলংকাৰ ডাম্বুলাত অনুষ্ঠিত হ'ব মহিলা এছিয়া কাপ টি টুৱেণ্টিৰ ৰিয়ান বৰাকৰ পিছত উমা ছেত্ৰীৰ খবৰে উৎফুল্লিত কৰিছে ৰাজ্যবাসী ভাৰতৰ প্ৰাক্তন অধিনায়ক কেপ্টেইন কুল এছ এম এছ ধোনীৰ উপজাতিন টীম ইণ্ডিয়াক 3টাকৈ মুখ্য আই চি চি ট্ৰফি জয়ৰ ক্ষেত্ৰত নেতৃত্ব দিয়া ধোনীৰ দেওবাৰে ভৰি দিলে 43 বছৰ বয়সত 22 জুলাইৰ পৰা সংসদৰ বাজেট অধিৱেশন 23 জুলাইত কেন্দ্ৰীয় বিত্ত মন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰিব বাজেট মোদী চৰকাৰৰ তৃতীয়টো কাৰ্যকালৰ এইখন হ'ব প্ৰথমখন পূৰ্ণাংগ বাজেট ৰাছিয়াৰ পিছত অষ্ট্ৰিয়ালৈ যাব প্ৰধানমন্ত্ৰী মোদী বন্ধুত্বপূৰ্ণ সম্পৰ্ক শক্তিশালী কৰাৰ লক্ষ্যৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অহা 9 জুলাইত অষ্ট্ৰিয়া ভ্ৰমণ কৰিব 41 বছৰৰ পিছত এগৰাকী ভাৰতীয় প্ৰধানমন্ত্ৰীয়ে প্ৰথমবাৰৰ বাবে কৰিব অষ্ট্ৰিয়া ভ্ৰমণ 8 জুলাইৰ পৰা দুদিনীয়া কাৰ্যসূচীৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৰাছিয়া ভ্ৰমণ কৰিব আৰু এই ভ্ৰমণৰ সময়ত প্ৰধানমন্ত্ৰী মোদীয়ে ৰাছিয়াৰ ৰাষ্ট্ৰপতি পুটিনৰ সৈতে বিভিন্ন বিষয়ত আলোচনা কৰিব ৰাছিয়া ভ্ৰমণৰ পিছত প্ৰধানমন্ত্ৰী মোদীয়ে 9 জুলাইত অষ্ট্ৰিয়া ভ্ৰমণ কৰিব দেশখনৰ শীৰ্ষ প্ৰতিনিধিৰ সৈতে বিভিন্ন বিষয়ত প্ৰধানমন্ত্ৰী আলোচনা কৰিব তথ্য অনুসৰি প্ৰধানমন্ত্ৰী মোদী হ'ব প্ৰথমগৰাকী ভাৰতীয় প্ৰধানমন্ত্ৰী যিয়ে 41 বছৰৰ অন্তত অষ্ট্ৰিয়া ভ্ৰমণ কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে অষ্ট্ৰিয়া চেঞ্চেলৰ আমন্ত্ৰণ ৰক্ষা কৰি এই দুদিনীয়া ভ্ৰমণ কৰিব এয়া প্ৰধানমন্ত্ৰী মোদীৰ প্ৰথম অষ্ট্ৰিয়া ভ্ৰমণ হ'ব দুয়োখন দেশৰ মাজত বাণিজ্যিক চুক্তিৰ বিষয়ে আলোচনা কৰা হ'ব আৰু এই সন্দৰ্ভত দুয়োখন দেশৰ এক উচ্চ পৰ্যায়ৰ প্ৰতিনিধি দলৰ সৈতে তেওঁ বৈঠকত মিলিত হ'ব সোমবাৰে অসম মণিপুৰলৈ ৰাহুল গান্ধী পুৱা 9 বজাত শিলচৰত উপস্থিত হ'ব ৰাহুল গান্ধী শিলচৰ বিমানবন্দৰৰ পৰা বিমানেৰে মণিপুৰলৈ কংগ্ৰেছ সাংসদগৰাকী যাব দুপৰীয়া 1 বজাত উপস্থিত হ'ব ইম্ফলত দেওবাৰৰ পৰা আৰম্ভ পুৰী ৰথযাত্ৰা ভক্তি আৰু সাংস্কৃতিক সৌন্দৰ্য উৎসৱ পুৰী ৰথযাত্ৰা দেওবাৰে 19 জুলাইলৈ অনুষ্ঠিত হ'ব ইতিমধ্যে ৰথযাত্ৰা উপলক্ষে উৰিষ্যা পুৰীৰ ভিৰ কৰিছেহি বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা অহা ভক্তসকলে তিনিচুকীয়াত বানপীড়িতৰ কাষত মন্ত্ৰী সঞ্জয় কিষাণ বানাক্ৰান্তক আগবঢ়ালে সাহায্য তিনিচুকীয়া জিলাৰ গৰমজাত এৰাকটি গাঁৱত বানাক্ৰান্তক খবৰ ল'লে মন্ত্ৰীগৰাকীয়ে পলাশবাৰী বান পৰিস্থিতি পৰ্যবেক্ষণ মুখ্যমন্ত্ৰী অমৃত চন্দ্ৰ ঠাকুৰীয়া কমাৰ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলত স্থাপন কৰা আশ্ৰয় শিবিৰত উপস্থিত হয় মুখ্যমন্ত্ৰীগৰাকী বানপীড়িত লোকৰ সৈতে কৰে মত বিনিময়
হুজাইত কপিলী নৈত অঘটন। কপিলী নদীত গা ধুবলৈ গৈ হলিৰ সমাধি ঘটিছে এজন কিশোৰৰ। হুজাইত যমুনা চেতত সংঘটিত হৈছে এই ঘটনাটো। তিনিজন বন্ধুৰ সৈতে গা ধুবলৈ গৈছিল কিশোৰগণ। ঢেকিয়াজুলি শিঙৰিৰ কুট্টামাৰি চৰত আৰক্ষীৰ অভিযানত অস্ত্ৰসহ চাৰিজনক আটক কৰা হৈছে। মকছিদুল হক, আজিজুল হক, ইবাদুল হক আৰু আছিকুল হকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীৰ অভিযানত। মকছিদুল হকৰ ঘৰত জব্দ হৈছে পিষ্টল, এটা মেগজিন আৰু 5 গুলী। জুৰিয়াত দিল্লী আৰক্ষীৰ অভিযানত আটক হৈছে পাৰভেজ মুশ্বাৰফ নামৰ এটা কুখ্যাত চাইবাৰ অপৰাধী। মুশ্বাৰফৰ পৰা জব্দ হৈছে 200ৰো অধিক চিম কাৰ্ড। দিল্লী আৰক্ষীয়ে মুশ্বাৰফক আটক কৰি দিল্লীলৈ ৰাওনা হৈছে। তেজপুৰত উপদ্ৰৱ চলোৱা মহক ট্ৰেংকুলাইজ কৰা হৈছে। অৱশেষত সেৱা মানিলে বন বিভাগৰ ওচৰত। জিলা আয়ুক্ত কাৰ্যালয়ৰ সমীপত কৰা হৈছে ট্ৰেংকুলাইজ। গুৱাহাটী চিৰিয়াখানাৰ পৰা অহা এটি পশু চিকিৎসকৰ দলে অতি কৌশলেৰে ট্ৰেংকুলাইজ কৰিবলৈ সক্ষম হয় মহটো। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু টাইগাৰ ৰিজাৰ্ভৰ মুঠ 233 বন শিবিৰৰ 69 বন এতিয়াও বন শিবিৰ জলমগ্ন। বানৰ পৰা 6 গড় পোৱালি, 93 পহুকে ধৰি 125 বন্যপ্ৰাণী মৃত্যু হোৱাৰ বিপৰীতে এতিয়া উদ্ধাৰ হৈছে 96 বন্যপ্ৰাণী আৰু গাড়ী খুন্দাত মৃত্যু হৈছে 2 পহুৰ। মানকাছাৰ ৰাজু অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি। জিলা আয়ুক্ত আৰু মানকাছাৰ বিধায়ক চৰঞ্চল পৰিদৰ্শন কৰিছে দক্ষিণ শালমৰা মানকাছাৰ জিলাত। বান পানীত জলমগ্ন হৈছে 50খনতকৈ অধিক গাঁও। মানকাছাৰ গোটামাৰী, হাজিৰাঘাট, শিশুমৰা, মলাখোৱা আৰু মালিৰালগা গাঁও পঞ্চায়তৰ প্ৰায় অৰ্ধশতাধিক গাঁও বানৰ কবলত। জিলা আয়ুক্ত, চক্ৰ বিষয়া, বিধায়কৰ দলে পৰিদৰ্শন কৰে বানপীড়িত অঞ্চল। হাজোৰ বঢ়া দিয়াৰ ব্ৰহ্মপুত্ৰ খুঁটিত 2 ইঞ্জিনযুক্ত নাও আৰু 1 SDRFৰ স্পীড বটেৰে বনৰীয়া হাতী খেদাৰ চেষ্টা কৰিছে বন বিভাগে। বন বিভাগে গুলী আৰু বোম ফুটাই এনেদৰে খেদাৰ চেষ্টা কৰিছে বনৰীয়া হাতীটোক। আশ্ৰয় শিবিৰত থকা বানাক্ৰান্তৰ কাষত একাংশ সুহৃদয়বান লোক। কলিয়াবৰ তিনিআলিৰ শংকৰদেৱ শিশু নিকেতন বিদ্যালয়ত আশ্ৰয় গ্ৰহণ কৰা বানাক্ৰান্তক খাদ্য যোগান ধৰে কলিয়াবৰৰ যুৱক প্ৰাণজিৎ হাজৰিকাই। নিজাববীয়া খৰচত 3 বানাক্ৰান্তক আহাৰ প্ৰস্তুত কৰি শিবিৰতে যোগান ধৰিছে খাদ্য। শিক্ষা বিভাগৰ বিৰুদ্ধে খুব আচুৰ। সেৱা আৰু উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ পৰা বহু টেঙা মিঠা পালো বুলি মন্তব্য কৰিছে আচুৰ উপদেষ্টা সমুজল কুমাৰ ভট্টাচাৰ্যই। উপাচাৰ্য পৰ্যায়ৰ এজন ব্যক্তিক মুৰব্বী হিচাপে লৈ স্বতন্ত্ৰভাৱে ৰাজ্যিক বোৰ্ড গঠনৰ পোষকতা। আৱৰ্জনা আৰু মেটেকাই বিপদ মাতিছে নগাঁৱলৈ। মেটেকাৰ বাবে নগাঁৱৰ পুৰণি গুদাম আৰু তেলিয়াগাঁৱৰ বিভিন্ন স্থানত আৱদ্ধ হৈ আছে কলং নৈ। ফলত প্লাবিত হৈছে কলংকৰীয়া অঞ্চল। কিন্তু এই ক্ষেত্ৰত নীৰৱ দৰ্শকৰ ভূমিকা পালন কৰিছে নগাঁও জিলা প্ৰশাসনে। ডিমৌ সমষ্টিত অপৰিৱৰ্তিত বান পৰিস্থিতি। দেওবাৰে ডিমৌ সমষ্টিত বান পৰিস্থিতি নিৰীক্ষণ কৰোঁতে কথমপি দুৰ্ঘটনাৰ পৰা ৰক্ষা পৰে গৌৰৱ গগৈ আৰু দেৱব্ৰত শইকীয়া। টুলুঙা নাওত উঠোতে পানী সোমাই নাৱৰ ভিতৰত। ৰাজ্যত বানপানী বিভীষিকাৰ মাজতে গোৱালপাৰা জিলাৰ পুঠিমাৰী জগন্নাথপাৰাত দেখা গৈছে এক কৰুণ দৃশ্য। মৃতদেহ সৎকাৰৰ বাবে এবুকু পানী ভাঙি হাঙিত লৈ যাবলগীয়া হৈছে মৃতদেহ। কাজিৰঙাত মন্ত্ৰী কেশৱ মহন্ত কলিয়াবৰ সীমান্তৰ বাগৰি ৰাষ্ট্ৰীয় উদ্যান প্ৰাথমিক বিদ্যালয়ৰ শিবিৰত থকা বানাক্ৰান্ত ৰাইজৰ অভাৱ অভিযোগৰ বুজ লৈ মন্ত্ৰীগৰাকীয়ে পোহনীয়া পশুধনৰ বাবেও সাহায্য আগবঢ়ালে প্ৰতিশ্ৰুতিও দিলে। মংগলদৈত জলসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকা দৰং জিলাৰ বান পৰিস্থিতি পৰ্যবেক্ষণ কৰাৰ লগতে জিলাখনৰ বিভিন্ন বিভাগৰ বিষয়াসকলৰ সৈতে পৰ্যালোচনা সভাত মিলিত হয় মন্ত্ৰীগৰাকী। গেৰিমাৰী মোৱামাৰী অঞ্চলৰ বান পৰিস্থিতি পৰিদৰ্শন কৰে মন্ত্ৰীগৰাকীয়ে। কাজিৰঙাত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা কাজিৰঙাৰ 37 ৰাষ্ট্ৰীয় ঘাইপথত দিনে নিশাই কৰ্তব্য সম্পাদন কৰি থকা বনকৰ্মী পৰিবহণ বিভাগৰ কৰ্মচাৰীসকলৰ সৈতে মত বিনিময় কৰে জয়ন্ত মল্ল বৰুৱাই। ধেমাজিত ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞা দেওবাৰে ধেমাজি প্ৰেছ ক্লাবত অনুষ্ঠিত মানৱ অধিকাৰ সংগ্ৰাম সমিতিৰ নপুৰণি সতীৰ্থ সন্মিলনৰ মুকলি সভাত মুখ্য অতিথি হিচাপে উপস্থিত থাকে ৰাজ্যসভাৰ সাংসদগৰাকী। অসমৰ বান সমস্যাক লৈ সৰব অজিত কুমাৰ ভূঞাই বানপানীক লৈও ৰাজনীতি কৰে অসম চৰকাৰে। টকা পইচা থকাৰ পিছতো কেৱল বাৰিষা মথাউৰিয়ে মন্ত্ৰী বিধায়কে ঘূৰি ফুৰা ফটো উঠাৰে চখ পূৰণ কৰিছে বুলি মন্তব্য কৰিছে অজিত ভূঞাই। মাইথান ষ্টীল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল। এইটো মাইথান ষ্টীল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল।